সকলোকে বৰদিনৰ শুভকামনা জনাই মোৰ নতুন এটা ৰেচিপিৰ ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অৰেঞ্জ কেকৰ ৰেচিপি এটা কেকটো বনাবলৈ একেবাৰে সহজ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু বস্তুৰ পৰিমাণবোৰ কিমান কেনেকৈ দিব লাগে ভালকৈ মন কৰি ল'লে আপোনালোকেও সহজতে কেৰাহী নাইবা চচপেনত গেছতে বনাব পাৰিব এতিয়া মইনো কেকটো কেনেকৈ বনাইছোঁ বস্তুৰ পৰিমাণ কিমান আৰু কেনেকৈ দিছোঁ চাওঁচোন আহক অৰেঞ্জ কেক বনাবৰ কাৰণে এটা একেবাৰে হালধীয়া পকা কমলা লৈছোঁ এতিয়া কমলাটোৰ বাকলিৰ ওপৰৰ অংশখিনি অলপ ৰুকি ল'ব লাগিব গ্ৰেটাৰখনৰ মিহিকৈ ৰুকি ল'ব পৰা অংশটোৱেদি ৰুকি লৈছোঁ কমলাৰ বাকলি ৰুকি কেকৰ বেটাৰখিনিৰ লগত মিলাই দিলে এটা খুব ধুনীয়া ফ্লেভাৰ আহে বহুত বেছিকৈ দিব নালাগে সামান্য পৰিমাণৰ দিলেই হয় বেছিকৈ দিলে তিতা তিতা টেষ্ট এটা আহে কেকটো খাওঁতে কমলাৰ বাকলি ৰ'দত শুকুৱাই গুৰি কৰিও ব্যৱহাৰ কৰিব পাৰি মই মাজে মাজে ৰাখোঁ কমলাৰ বাকলি ৰুকা চামুচখনত চাৰিভাগৰ এক চামুচ হ'লেই হৈ যাব এতিয়া কমলাটো কাটি ৰস উলিয়াই লওঁ গুটিখিনি কাঢ়ি লৈছোঁ এয়া কমলাৰ ৰস আৰু বাকলি ৰুকি লোৱা হৈ গ'ল এতিয়া কেকৰ বাতিটো ৰেডি কৰি লওঁ এটা সৰু চচপেন লৈছোঁ চচপেনটোত অলপ ৰিফাইন তেল সানি লৈছোঁ তেল লগাই ল'লোঁ এতিয়া চচপেনটোৰ তলত লগাই ল'বলৈ গোলকৈ এখন হোৱাইট পেপাৰ কাটি লৈছিলোঁ পেপাৰখন চচপেনটোৰ তলত লগাই লৈছোঁ পেপাৰখন লগাই লৈ আকৌ ওপৰত অলপ তেল লগাই লৈছোঁ কেকৰ বাতিটো ৰেডি কৰি ল'লোঁ এতিয়া বেটাৰখিনি প্ৰস্তুত কৰি লওঁ এতিয়া এটা চিচাৰ বাউলত তিনিটা কণী ভাঙি কুহুম আৰু বগা অংশখিনি পৃথক পৃথক কৰি লৈছোঁ এতিয়া প্ৰথমতে কণীৰ বগা অংশখিনি মই ফেটি লওঁ এতিয়া এই ইলেক্ট্ৰিক বিটাৰডালেৰে মিডিয়াম স্পীডত এক মিনিটমান ফেটি লৈছোঁ এয়া দেখিছেনে কণীৰ বগা অংশখিনি ফুলি ফমৰ নিচিনা হৈ গৈছে এতিয়া ইয়াৰ লগত মই চেনি যোগ কৰিম একাপ চেনি মই মিক্সিত গুড়ি কৰি লৈছিলোঁ এতিয়া চেনিখিনি তিনিবাৰ অলপ অলপকৈ দি ফেটি লওঁ একেবাৰতে গোটেইখিনি একেলগে দি নিদিওঁ ইলেক্ট্ৰিক বিটাৰডালেৰে ফেটিলে খুব কম সময়তে হৈ যায় হেণ্ড বিটাৰৰে ফেটিলে সেইটোতে অলপ সময় লাগে চেনিখিনি অলপ অলপকৈ তিনিবাৰ দি ভালকৈ ফেটি ললোঁ এতিয়া ইয়াত মই কণীৰ গুহমকেইটা দি ফেটি ল'ম কণীৰ কুহুমকেইটাৰ লগতে কমলাৰ বাকলি যে মই ৰুকি লৈছিলোঁ সেয়া দিছোঁ আৰু চাৰি পাঁচ দুপালমান অৰেঞ্জ ফুড কালাৰ দিছোঁ এতিয়া আকৌ ভালকৈ ফেটি লৈছোঁ অৰেঞ্জ কেক বনাইছোঁ কমলাৰ ৰস আৰু কমলাৰ বাকলি ৰুকি দিবই লাগিব ই কেকটোৰ এটা খুব ধুনীয়া ফ্লেভাৰ আনে অৰেঞ্জ ফ্লেভাৰৰ কাৰণে অৰেঞ্জ এচেঞ্চো ব্যৱহাৰ কৰিব পাৰে অৰেঞ্জ ফুড কালাৰ দিছোঁ যিহেতু অৰেঞ্জ কেক বনাইছোঁ কেকৰ কালাৰটো হালধীয়া হ'লে ভাল লাগিব এতিয়া মই ইয়াৰ লগত যোগ কৰিম আধা কাপ ৰিফাইন তেল তেলখিনি দিয়াৰ পিছত মিডিয়াম স্পীডত দুই মিনিটমান ফেটি লৈছোঁ এইখিনি ফেটা হৈ গ'ল এতিয়া মই ইয়াৰ লগত শুকান সামগ্ৰীখিনি যোগ কৰিম শুকান সামগ্ৰীখিনি এখন চাকনিৰে চালি ল'ম এতিয়া বেটাৰখিনিৰ ওপৰত এখন চাকনি লৈ ডেৰ কাপ ময়দা দিছোঁ চাহ চামুচেৰে এক চামুচ বেকিং পাউদাৰ দিছোঁ আৰু এক চিকুটমান নিমখ দিছোঁ আৰু এতিয়া চালি লৈছোঁ এতিয়া শুকান সামগ্ৰীখিনি লাহে লাহে লৰাই ভালকৈ মিলাই লৈছোঁ বহুত দেৰি লৰাই থাকিব নালাগে একেফালে ঘূৰাই ঘূৰাই লাহে লাহে লৰাই মিলাই ল'ব লাগিব তিনি চাৰি মিনিটমান লৰাই লোৱাৰ পিছত এতিয়া বেটাৰখিনি প্ৰায় ৰেডি হৈ গ'ল কেকৰ বেটাৰখিনিত এতিয়াও এটা বস্তু দিবলৈ বাকী আছে সেইটো হৈছে কমলাৰ ৰস এতিয়া তিনি চামুচ কমলাৰ ৰস দি ভালকৈ লৰাই মিলাই লৈছোঁ কমলাৰ ৰসখিনি দি ভালকৈ মিলাই লোৱাৰ পিছত কেকৰ বেটাৰখিনি প্ৰস্তুত হৈ গ'ল এতিয়া মই কেকৰ বাতিটোত ঢালি ল'ম এতিয়া আগতে ৰেডি কৰি থোৱা কেকৰ বাতিটোত ঢালি লৈছোঁ আৰু বাবলছখিনি ওলাই যাবৰ কাৰণে অকণমান ঢেকেচি দিছোঁ কেকৰ বেটাৰখিনি ৰেডি কৰি লোৱাৰ পিছতেই গেছত কেৰাহী এখন পাতি দিছিলোঁ গৰম হ'বলৈ বাতিটো বহোৱাৰ আগতেই কেৰাহীখন অলপ গৰম কৰি ল'ব লাগে কেৰাহীখনত ষ্টেণ্ড এডাল পাতি লৈছিলোঁ এতিয়া বাতিটো বঢ়াই দিছোঁ এতিয়া ষ্টীলৰ গামলা এটাৰে ঢাকি দিছোঁ এনেকৈ আপোনালোকেও অ'ভেন নোহোৱাকৈ গেছতে চচপেন নাইবা কেৰাহীত ধুনীয়াকৈ কেকটো বনাব পাৰিব এতিয়া গেছৰ ফ্লেমটো চিমত ৰাখি দিছোঁ কেকটো হ'বলৈ পঞ্চল্লিছ মিনিট সময় লাগিব পঞ্চল্লিছ মিনিটৰ পিছত আপোনালোকক লগ পাই আছোঁ পঞ্চল্লিছ মিনিটৰ পিছত এয়া চাওক কেকটো খুব ধুনীয়াকৈ ফুলিছে এতিয়া ষ্টিক এডালেৰে খুচি চাইছোঁ কেঁচা বেটাৰ লাগি অহা নাই এতিয়া কেকটো হৈ গ'ল এতিয়া গেছৰ পৰা নমাই অলপ ঠাণ্ডা হোৱাৰ পিছত কেকটো কাটি আপোনালোকক দেখুৱাই আছোঁ বাতিটোৰ পৰা কেকটো উলিয়াই ল'লোঁ কাষটো চুৰি এখনেৰে এৰুৱাই লোৱাৰ পিছত উবৰিয়াই দিওঁতে কেকটো ধুনীয়াকৈ ওলাই আহিল এতিয়া আপোনালোকক কেকটো কাটি দেখুৱাইছোঁ খুব কোমল হৈছে কেকটো এয়া চাওক ভিতৰটো জালি জালি হৈছে কেকটো খুব ধুনীয়াকৈ ফুলিছে আৰু খাবলৈও এই কেকটো খুব ধুনীয়া হয় আপোনালোকে এবাৰ বনাই খাই চাবচোন বস্তুৰ পৰিমাণবোৰ মই দিয়া জোখমতে দিব কেকটো খুব ধুনীয়া হ'ব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ আৰু আজিৰ এই কেকৰ ৰেচিপিটো যদিহে আপোনালোকৰ ভাল লাগিল ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন এটা ৰেচিপি লৈ নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম এতিয়া আজিলৈ আহোঁ ধন্যবাদ